এই দিনটো তুমি মোক বিয়া দি উলিয়াই দিব লাগিব। লাগিব মোৰ বুকু ফালি কলিজাটো কাৰোবাৰ হাতত ভবাই নাছিলো সেইদিনা চাৰ্চত পোৱা ছোৱালীজনী আজি গাভৰু হ'ল, বিয়াৰ বয়স হ'ল, ভবাই নাছিলো। কিন্তু পাপা, তোমাক অকলশৰীয়া কৰি মই বেলেগৰ লগত থাকিব পাৰিম জানো? তোমাক এৰি মই বিয়া হৈ যাব চাগে নোৱাৰিম পাপা। ঘৰখনত তোমাক অকলে এৰি মই কেনেকৈ শান্তিত থাকিম? মাফ কৰি দিবি মা, মোক ক্ষমা কৰি দিবি। মোৰ বাবে, মোৰ ভাল পোৱাৰ বাবে আজি মায়ে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল। বহুত ভাল পাইছে মায়ে, তেওঁৰ হ'ব লগা বোৱাৰীজনীক লৈ বহুত সপোন দেখিছে, কিন্তু তাই মোৰ বুকুত আঘাত দি বেলেগৰ লগত বিয়া হৈ গুচি গ'ল। এইটো দুখতে মা মানে কি কৰোঁ মা, মই আত্মহত্যাও কৰিব নোৱাৰোঁ, জগতে কাপুৰুষ বুলি হাঁহিব। তই মোক আশীৰ্বাদ কৰিবি মই যেন মৰি মৰি জীয়াই থাকিব পাৰোঁ। আজি সুধিম কিয় মোৰ লগত ইমান খেল খেলিছে, মই সুধিম। খেল খেলিছে আৰে যাক মই নিজতকে বেছি ভাল পাইছো, মোৰ কুকুৰ ধপ ধপনি বুলি ভাবিছো, তেওঁ কিয় এৰি গ'ল জানা? মই বোলে ধৰ্মত খ্ৰীষ্টা, ইহঁতৰ তুলনাত মই গৰীব। তাইৰ বাপেকে এজনী ব্ৰাহ্মণ ছোৱালীক মোৰ দৰে এটা খ্ৰীষ্টানলৈ বিয়া দিলে। এইটো কাৰণতে তাই বেলেগৰ লগত বিয়া হৈ গুচি গ'ল। আৰে তাইতো গ'ল, লগত মোৰ মাকো মাৰি থৈ গ'ল। মোৰ মাক মাৰি কি কৰোঁ? কাৰ বেবি এনেকে ৰাতিখন ইয়াত পেলাই থৈ গৈছে? চাৰ্জৰ মোক দিছা নেকি? মোৰ বিষাক্ত হৈ থকা হৃদয়খনত আকৌ প্ৰেমৰ জোৱাৰ তুলিব খুজিছা? থাকিম থাকিম থাকিম, এই দেৱ শিশুটোৰ বাবে জীয়াই থাকিম। ছিঙি পেলা মই মোৰ বিষাক্ত প্ৰেমৰ শিকলি ছিঙি পেলা। বঢ়িয়া বঢ়িয়া বঢ়িয়া, পুৰা প্ৰেম চলি আছে না? চলাই থাকা। নিচা নোহোৱালৈকে পেটত মদ ভৰাই থাকে, তেহে মদে তোমাক খাব পাৰিব। প্ৰেমো ঠিকেই মদৰ নিচিনা। প্ৰেম যেতিয়া গভীৰ হয় না, প্ৰেমেও লাহে লাহে মানুহটোক খোৱা আৰম্ভ কৰি দিয়ে, যেনেকে মোক খাই আছে। হ'লে বোলো জীয়াই আছো দেই, মৰা কিন্তু নাই, জীয়াই আছো। একমাত্ৰ ছোৱালীজনীৰ মায়াত জীয়াই আছো। থেংকছ, তুমি যে বেবীটো দিছিলা, থেংকছ। বৰ ধুনীয়া আছে, সৰুতে তাই এপাহ গুলপীয়া গোলাপৰ দৰে আছে। সেইকাৰণে তাই নামেই ৰাখিছিলো মই ৰোজ। আহিব তাই এতিয়া ঘৰত মোক বিচাৰি নাপায়, পাগলীৰ দৰে অ'ত ত'ত চাগে বিচাৰি ফুৰিছে। ইয়ালৈ আহিব মই ৰোজ। জানো জানো জানো, এইখিনি সময়ত মই নিচাত ডুবি থাকো, ঘৰত থাকো, ওলাই আহিলে গাড়ী মটৰ আগত পৰি মৰো বুলি চাগে ভয় লাগে ন? চৰি নমৰো, তোমাৰ বাবেতো জীয়াই আছো। তুমি মোৰ বুকুৰ ধপ ধপনি, মোৰ জীয়াই থকাৰ মৃত সঞ্জীৱ। তুমি নহলেতো মই কাহানি। আজি বাটত আহি থাকোতে এজনে ক'লে আজি কিবা ভেলেণ্টাইন ডে নেকি? প্ৰেম কৰা সকলৰ বাবে বোলে স্পেচিয়েল দিন। প্ৰেমৰো স্পেচিয়েল দিন থাকে।
এই যে পেয়াৰবিলাক যে দেখিছা প্ৰেমত যে মত্ত হৈ আছে দেখিছা ইয়াৰ মাজত বহুত ভণ্ড প্ৰেমিক প্ৰেমিকাও আছে প্ৰেম কৰি আছে কাৰোবাৰ লগত বিয়া হৈ গুচি যাব বেলেগৰ তুমি পাপা এতিয়াও তোমাক এৰি যোৱা গৰাকীক পাহৰিব পৰা নাই নহয় আচলতে বহুত বেছিকৈ ভাল পাইছিলা যে সেইকাৰণে বাৰে বাৰে মনত পৰি থাকে নহয়নে পৰে হাৰামজাদীক মনত পৰে কিন্তু মনত পৰিলে মনত ৰাখিব নোখোজো তাই মোক এৰি যোৱা দিন ধৰি তাই খবৰে ৰখা নাই মৰিল নে আছে তাকো নাজানো দৰকাৰ নাই কি তোমাক পাই চব পাহৰিব কিন্তু পাপা এই দিনটো তুমি মোক বিয়া দি উলিয়াই দিব লাগিব লাগিব মোৰ বুকু ফালি কলিজাটো কাৰোবাৰ হাতত ভবাই নাছিলো সেইদিনা চাৰ্চত পোৱা ছোৱালীজনী আজি গাঁৱৰো হ'ল বিয়াৰ বয়স হ'ল ভবাই নাছিল কিন্তু পাপা তোমাক অকলশৰীয়া কৰি মই বেলেগৰ লগত থাকিব পাৰিম জানো তোমাক এৰি মই বিয়া হৈ যাব চাগে নোৱাৰিম পাপা ঘৰখনত তোমাক অকলে এৰি মই কেনেকৈ শান্তিত থাকিম ইমান ভাল পোৱা মোৰতো তোমাৰ বাহিৰে আন কোনো নাই মোক কোনে জন্ম দিছিলে মই নাজানো জনা হোৱা দিন ধৰি তোমাৰ বুকুত থাকি ডাঙৰ হৈছো মা দেউতা দুইজনৰে মৰম তুমি মোক অকলে দিছা তোমাৰ এই মৰম দেউচি মই কেনেকৈ ওলাই যাম পাপা যাবতো লাগিব মাজনী যাব লাগিব নহ'লে তোমাৰ জীৱনটো যে আধৰুৱা হৈছে তোমাক আজি এটা কথা কওঁ তুমি গাভৰু হৈছা বিয়াৰ বয়স হৈছে গতিকে তোমাৰ মনলৈ প্ৰেম ভাল পোৱা অহাটো স্বাভাৱিক কিন্তু এটা কথা মনত ৰাখিব মাজনী ভাল লগা আৰু ভাল পোৱা দুটা বেলেগ বস্তু তোমাৰ কাৰোবাক ভাল লাগিব পাৰে কিন্তু ভাল লাগিলেই ভাল পাবলৈ নাযাবা বহুৰূপী মানুহৰ মুখৰ কথাত তুমি অন্তৰ দেখা নোপোৱা কিন্তু মই অন্তৰ দেখা পাইছো পাপা তেওঁ মোক তেওঁৰ অন্তৰখন চকুৰ আগত দাঙি ধৰিছে মোক বহুত ভাল পায়